আপোনালোকে এতিয়া পেন কাৰ্ডৰ ফৰ্ম কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক শিকিম। প্ৰথমে গুগলত মাৰিলোঁ ডাউনলোড পেন কাৰ্ড ফৰ্ম। মই আপোনালোকক নিশ্চয় এটা যাতে পেন কাৰ্ড বনাবলৈ ফৰ্ম আপোনালোকে নিজৰ মোবাইলৰ সৈতে ডাউনলোড কৰিব পাৰে মই ক'ব বিচাৰিছোঁ। প্ৰথমত ক্লিক কৰি লোৱা ফৰ্ম 49A। ফৰ্ম 49A আপোনালোকে যাতে এই পেন কাৰ্ডৰ ফৰ্ম ডাউনলোড কৰি কিনে আপোনালোকে ঘৰতে বহি পেন কাৰ্ড বনাব পাৰিব। তাত ডাউনলোড অপশ্যনত ক্লিক কৰি লোৱা। ক্লিক কৰি কিনে আপোনালোকে অলপ পেজটো ল'ব, ডাউনলোড হৈছে। ডাউনলোড অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ পেন কাৰ্ডটো পোৱা যাব। আৰু মোৰ ভিডিঅ'টো চোৱাৰ আগতে লাইক আৰু ছাবস্ক্রাইব বটনটো দবাই দিব যাতে সকলোটোকৈ আগতে পায় মোৰ ভিডিঅ'টো আৰু আপোনালোকেও যাতে শিকিব পাৰে।